পৰিছে এতিয়া ৰাজ্যৰ সকলো প্ৰান্ত। তাত বিহুদিনাখন ৰাজ্যৰ সকলো প্ৰান্তত এতিয়া ঢোল পেঁপা তালৰ মাতেৰে মুখৰিত হ'ব পৰা দেখিবলৈ পোৱা গৈছে। বৰ্তমান মই ৰহাৰ মহগড়ত উপস্থিত আছোঁ আৰু ৰহাৰ মহগড়তো দেখিবলৈ পোৱা গৈছে ঢোল পেঁপা তালৰ মাতেৰে মুখৰিত দেখিবলৈ পোৱা গৈছে। ৰহাৰ মহগড় নৱজ্যোতি যুৱ সমাজৰ উদ্যোগত নৱজ্যোতি যুৱ সমাজৰ খেলপথাৰত বৰ্তমান অনুষ্ঠিত হৈ আছে মুকলি বিহু আৰু গাঁও নিৰ্বাচন সকলো মোৰ প্ৰতিগৰাকী ইয়াৰ পূৰ্বে দেখুৱাই আছে। ৰাইজৰ সকলো প্ৰান্ত সমাজৰ ৰহাটো এতিয়া ঢোল পেঁপা তালৰ মাতেৰে মুখৰিত হৈ পৰিছে। ৰহাৰ সকলো প্ৰান্ততে এতিয়া কেৱল ঢোলৰ গুণগুণনি শুনিবলৈ পোৱা গৈছে। বৰ্তমান ৰহাৰ মহগড়ৰ যি পৰিৱেশ মোৰ প্ৰতিগৰাকীয়ে দেখুৱাই আছে আৰু বৰ্তমান সময়ত এই ৰহাৰ মহগড়ৰ মহজুলি নৱজ্যোতি সমাজৰ উদ্যোগত যি মুকলি বিহু অনুষ্ঠিত হৈ আছে তাত ৰাজ্যৰ কেইবাটাও বিভিন্ন প্ৰান্তৰ কেইবাটাও যিসকলক তেওঁলোকে আমন্ত্ৰণ কৰি মুকলি বিহু অনুষ্ঠিত কৰিছে আৰু এইখিনি সময়ত ৰহাৰ পৰাগৰ ৰূপী বিহু দল নামৰ যিটো বিহু দল আছে প্ৰদৰ্শন কৰি আছে আৰু এতিয়া এনেদৰে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ মহাগৰ তৃতীয় দিনটোত